সঞ্জীৱ বৰুৱা, সুপাৰি কিলাৰ সঞ্জীৱ বৰুৱা, চিনি পোৱাত অসুবিধা হৈছে, এইজনা সেই সঞ্জীৱ বৰুৱা যি যোৰহাটৰ ৰাজপথত সুপাৰিলৈ গুলিয়াইছিল বসন্ত দাসক। যোৱা 11 অক্টোবৰত বসন্তক গুলিওৱাৰ পিছতেই লখিমপুৰত আৰক্ষীৰ জালত পৰিছিল সঞ্জীৱ বৰুৱা। পিছে সঞ্জীৱ বৰুৱাৰ আছে ইয়াতকৈ অধিক কুকৃতিময় পৰিচয়। নিউজ 18ৰ হাতত পৰিছে কলা সাম্ৰাজ্যৰে গভীৰ সম্পৰ্ক থকা সঞ্জীৱৰ নানা তথ্য। লখিমপুৰৰ এটা ভদ্ৰ পৰিয়ালৰ বিপদগামী সন্তান সঞ্জীৱ, পিতৃ শিক্ষক, ভাতৃ ৰাষ্ট্ৰপতিৰ পদকপ্ৰাপ্ত সেনা বিষয়া। তেনে এখন ঘৰৰ পৰা পলাই গৈ আলফাত যোগ দিয়া সঞ্জীৱ ম্যানমাৰৰ শিবিৰত হৈ পৰিছিল এগৰাকী চাৰ্প শ্বুটাৰ। পাছে স্বাৰ্থৰ প্ৰশ্নত নলে গলে লগা বন্ধুকো গুলিয়াই হত্যা কৰিব পৰা সঞ্জীৱে কিছুদিনৰ পাছতেই আলফা এৰি ইনফৰ্মাৰ হৈছিল সেনাবাহিনীৰ। সেয়া আছিল 2021 চনৰ কাহিনী। ভাৰত পাকিস্তান যুদ্ধত বীৰত্ব দেখুওৱা ডাঙৰ ককায়েকৰ বাবেই সেনাৰ সৈতে মিতিৰালি সম্ভৱ হৈছিল সঞ্জীৱৰ। সেনাৰ আখৈ পাই ক্ৰমে অপৰাধ জগতত ভৰি দিছিল কুখ্যাত সঞ্জীৱ বৰুৱাই। অপৰাধ সংঘটিত কৰিবলৈ ব্যৱহাৰ কৰিছিল আলফা কেম্পৰ পৰা চুৰি কৰি অনা মাৰণাস্ত্ৰ, অস্ত্ৰ সৰবৰাহ, ড্ৰাগছৰ বেহাকে ধৰি বহু অবৈধ বেপাৰত লিপ্ত হৈ অসম, অৰুণাচল আৰু নাগালেণ্ডৰ অন্ধকাৰ জগতৰ পৰিচিত নাম হৈ পৰিছিল সঞ্জীৱ। ক্ৰমে বেপৰুৱা হৈ পৰাৰ বাবেই কেইবাবাৰো আৰক্ষীৰ জালত পৰিছিল সঞ্জীৱ। 3খন ৰাজ্যৰ কেইবাখনো থানাত সঞ্জীৱৰ বিৰুদ্ধে ৰুজু হৈ আছে কেইবাটাও গোচৰ। তেনে এটা গোচৰত সাঙুৰ খাই যোৰহাট জেলত বন্দী হৈ থাকোঁতেই জিম্পলজিৎ গগৈৰ সৈতে চিনাকি হৈছিল সঞ্জীৱৰ। জামিনত জেলৰ পৰা মুকলি হোৱাৰ পাছতেই জিম্পলজিতৰ জীৱনলৈ প্ৰেমিকাৰ ৰূপত আহিল মনালিছা শইকীয়া। পিছে মনালিছা আৰু জিম্পলজিতৰ মাজত ওলমি থাকিল বসন্ত দাস। কেইবাবাৰো ভাবুকিৰ দিয়াৰ পাছতো মনালিছাৰ সৈতে সম্পৰ্ক ত্যাগ নকৰিলে বসন্তই। তেতিয়াই মনালিছাৰ সৈতে আলোচনা কৰি বসন্তৰ ঠিকনা লগাবলৈ জিম্পলজিতে নিয়োগ কৰিলে সঞ্জীৱ বৰুৱাক। কথা মতেই কাম, এহাতে টকা লৈ আনখন হাতেৰে সঞ্জীৱে বসন্ত দাসৰ ডিঙিত গুজি দিলে এটা উত্তপ্ত বুলেট। 11 অক্টোবৰত যোৰহাটৰ বাঘচুং চাহ বাগিচাৰ নিৰ্জন পথত বসন্তক গুলিয়াই পলাল সঞ্জীৱ। পাছে লক্ষ্য অব্যৰ্থ হলেও এই যাত্ৰাত সাৰি নগ'ল বসন্ত দাস। বিপৰীতে এটা এটাকৈ ধৰা পৰিল জিম্পলজিৎ গগৈ আৰু মনালিছা শইকীয়াৰ লগতে চাৰ্প শ্বুটাৰ সঞ্জীৱ বৰুৱা। সম্প্ৰতি তিনিও আলহী হৈ আছে যোৰহাট সজৰ থানাৰ হাজোতত। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।